নমস্কার আজিৰ ভিডিওটো অলপ বেলেগ ধৰণৰ কিয়নো আজি মই আপোনালোকৰ লগত মোৰ পার্সোনাল হেলথৰ বিষয়ে কিছুমান কথা বা ৰিপৰ্ট শ্বেয়াৰ কৰিম বুলি ভাবিছো আপোনালোকে দেখিছে সাকে এই ফাইলবোৰৰ মাজত মই বহি আছো আসলতে আজি এই ফাইলবোৰ কোনো মোৰ পেশেন্টৰ নহয় এই ফাইলটো মোৰ নিজৰে হয় যোৱা বছৰ ছেপ্টেম্বৰ মাহত এটা জেনেৰেল বডি টেষ্ট কৰোঁতে কিছুমান খেলিমেলি দেখিবলৈ পাইছিলোঁ আৰু সেই তাৰ ভিতৰত মেইন প্ৰবলেম যিটো দেখিছিলোঁ সেইটো হৈছে গ্ৰেড ওৱান ফেটি লিভাৰ বুলি আহিছিলে আৰু লগতে মাইল্ড পলিচিষ্টিক অভাৰি বুলি দেখুৱাইছিলে এইখন ছেপ্টেম্বৰ মাহত যোৱা বছৰ ৰিপৰ্ট হয় আৰু আপোনালোকে চাগে ভালকৈ ইয়াত ধৰিব পৰা নাই মই ওচৰৰ পৰা পিছত আপোনালোকক দেখুৱাই দিম ৰিপৰ্টটো তাৰিখটো হৈছে ছেপ্টেম্বৰ মাহৰ 2022 চনৰ আৰু লগতে এইটো আল্ট্ৰাচাউণ্ডৰ এটা ৰিপৰ্ট হয় আৰু এই ৰিপৰ্টৰ তলত ইমপ্ৰেশ্যনত আহিছিলে যে গ্ৰেড ওৱান ফেটি লিভাৰ বুলি লগতে হেপেটোমেগেলি বুলি আহিছিল অৰ্থাৎ লিভাৰৰ চাইজটো ডাঙৰ হৈছে আৰু তাৰোপৰি মাইল্ড পলিচিষ্টিক অভাৰি দেখুৱাইছিলে যিটো পি চি অ' ডি বুলি কোৱা যায় আৰু সেইবাবে আৰু ফাৰ্ডাৰ মোৰ টেষ্ট কৰিবলৈ এই ৰিপৰ্টখনৰ মতে কোৱা হৈছিলে এখন দেখি প্ৰকৃততে প্ৰথমতে ভয় খাইছিলোঁ নোখোৱা নহয় সকলোৱে ভয় খাব নিজৰ হেলথৰ ওপৰত আহিলে কিমান চিন্তা হয় নহয় জানো কিন্তু তাৰপিছত যেতিয়া ডক্টৰৰ লগত কথা পাতিলোঁ আৰু তেতিয়া ডক্টৰে মোক মেডিচিনছ দিলে আচলতে আৰু মেডিচিনছ দি পেলাই মোক ক'লে যে 3 মাহৰ পিছত আকৌ ৰিপৰ্টটো চেক কৰিবলৈ যিহেতু মই দেখিছোঁ যে চাইজটো বহুত অকণমান ডাঙৰ হৈছে কিন্তু তথাপিতো এল এফ টি যিটো কৰিলোঁ লিভাৰ ফাংচন টেষ্ট সেই লিভাৰ ফাংচন টেষ্টত কিন্তু বহুত খেলিমেলি দেখিবলৈ পাইছিলোঁ তথাপিতো মই ভাবিলোঁ ইমানখিনি প্ৰব্লেম হৈছে যেতিয়া যিহেতু মই জানো কি কি খাব লাগে কি কি কৰিব লাগে মই নিজে এবাৰ ট্ৰাই কৰি চাম নিজৰ হেলথটো কমচে কম 6 মাহ সময় দিম নিজকে যে ঠিক কৰিব পাৰোঁ নে নোৱাৰোঁ যদি নোৱাৰোঁ নিশ্চয় মই ডক্টৰৰ পৰামৰ্শ লৈ সেই টেবলেটখিনি খালোঁ হয় তেতিয়া মই টেবলেটখিনি আনিলোঁ যদিও এতিয়াও মোৰ টেবলেট তেনেধৰণে পৰি আছে কোনো ধৰণৰ টেবলেট মই নাখালোঁ তাৰ জেগাত কিন্তু মই বহুত ডায়েটৰ ওপৰত ষ্ট্ৰিক্ট হ'লোঁ আৰু লগতে কিছুমান লাইফষ্টাইল সৰু সৰু চেঞ্জেছ কৰিলোঁ এক্সাৰচাইজ কৰিলোঁ কি কি ধৰণৰ কামখিনি কৰিলোঁ সেইখিনি বাৰু মই আপোনালোকক ক'ম কিন্তু আটাইতকৈ ডাঙৰ কথা যে 6 মাহৰ পিছত অৰ্থাৎ এইখন ছেপ্টেম্বৰ 3 তাৰিখে ৰিপৰ্ট লোৱা হয় নেক্সট ৰিপৰ্টটো ৰিচেণ্টলি মই এপ্ৰিলৰ 1 তাৰিখে কৰিছিলোঁ ৰিচেণ্ট এতিয়া যোৱা এই মাহতে এপ্ৰিলৰ 1 তাৰিখে ইয়াৰ যিটো আল্ট্ৰাচাউণ্ড ৰিপৰ্ট এইটো এটা ফুল বডি চেকআপেই কৰিছিলোঁ ইয়াৰ যিটো আল্ট্ৰাচাউণ্ড ৰিপৰ্ট মোৰ আহিছে এইটো জনাবলৈ পাই মই অতি সুখী হৈছোঁ আৰু গৌৰৱে আপোনালোকক ক'ব পাৰিছোঁ যে মই ঘৰুৱা কামখিনি কৰিয়েই মই মোৰ নিজৰ ফেটি লিভাৰ সম্পূৰ্ণভাৱে ঠিক কৰিলোঁ ইয়াত আপোনালোকৰ ৰিপৰ্টটো মই পঢ়ি শুনাইছোঁ আপোনালোকক মই ৰিপৰ্টটো শ্বেয়াৰ কৰিও দিম ইয়াত লিখিছে যে লিভাৰ এপিয়াৰ্ছ নৰ্মেল ইন চাইজ অৰ্থাৎ যিটো ডাঙৰ হৈ গৈছিলে সেইটো পূৰা নৰ্মেল হৈ গৈছে একো ধৰণৰ প্ৰব্লেম নাই ন' এভিডেন্স অফ বিলিয়েৰী 3 ডাইলেশ্যন বা পৰ্টেল ভেন ডাইলেশ্যন বা লগতে ফেটি লিভাৰৰ কোনো চিম্পটমছ ইয়াত নাই বা ছাইন নাই বুলি কোৱা গৈছে অৰ্থাৎ লিভাৰখন পূৰা ক্লিয়াৰ দেখা পোৱা গৈছে এইখন দেখি পেলাই মই প্ৰথমতে ভাবিলোঁ সঁচা হয় বা নহয় আকৌ পুনৰ এবাৰ মই মোৰ এল এফ টিখিনি কৰি চালোঁ অৰ্থাৎ লিভাৰ ফাংচন টেষ্ট যিখিনি তেজৰ জৰিয়তে পৰীক্ষা কৰে সেই এল এফ টিখিনিতো বহুতখিনি চেঞ্জেছ আহিলে মই এল এফ টি ৰিপৰ্টটো আপোনালোকক শ্বেয়াৰ কৰিম যিটো এছ জি পি টি ৰেঞ্জ 157 পাইছিলেগৈ সেই ৰেঞ্জটো আহি একদম পুনৰ এবাৰ নৰ্মেল ৰেঞ্জত 53ত নামিলেহি অকল এছ জি পি টিয়ে নহয় এছ জি অ' টি এছ জি পি টি লগতে গ্ল'বুলিন এনেকুৱা বিভিন্ন ধৰণৰ ৰেঞ্জেছৰ খেলিমেলি আহিছিলে আপোনালোকক মই ৰিপৰ্টটো পূৰা ক্লিয়াৰকৈ শ্বেয়াৰ কৰি দিম যাতে আপোনালোকে চাই ল'ব পাৰিব আৰু সেই একেটা এল এফ টিয়ে মই পুনৰ এবাৰ এই এপ্ৰিল মাহত কৰিলোঁ আৰু সেই এল এফ টিত তেতিয়া এপ্ৰিল মাহত পূৰা ক্লিয়াৰ দেখুৱাইছে সকলোবোৰ লিভাৰ এনজাইম নৰ্মেল হৈ আহিছে তেতিয়া মই কনফাৰ্ম হৈ গ'লোঁ যে আল্ট্ৰাচাউণ্ড ৰিপৰ্টখন ভুল নহয় তেজ পৰীক্ষা কৰিও একেখিনিকে পোৱা গৈছে মানে ফাংচন ইম্প্ৰুভড হৈছে এতিয়া ইম্প্ৰুভ হোৱাৰ কাৰণে ডেফিনেটলি মই বহুত ভাল পাইছোঁ আৰু তাতকৈও মই গৌৰৱ ফিল কৰিছোঁ যে মই এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিম আৰু ইমান দিনে যে মই ইমানখিনি ভিডিঅ' লিভাৰ ফেটি লিভাৰৰ ওপৰত বনাই আহিছিলোঁ সেই সকলোবোৰ ভিডিঅ'তে মই কৈছিলোঁ এইটো ৰিভাৰ্চিবল হয় আৰু সেইটো মই আজি আপোনালোকক প্ৰুভ কৰিও দেখুৱালোঁ যদিও ভিডিঅ'টো অলপ দীঘল হৈছে আপোনালোকে শেষলৈকে চাব কাৰণ কেইটামান দৰকাৰী কথা কি কি মই কাম কৰিছিলোঁ একেবাৰে মেডিচিন নোখোৱাকৈ কেনেধৰণে ঠিক কৰিছিলোঁ আপোনালোকক মই এতিয়া ক'ম আৰু আপোনালোকেও এইখিনি কৰি চাব পাৰিব নিশ্চয় আপোনালোকৰো সেই লিভাৰ ফাংচন টেষ্ট নৰ্মেল আহিবলৈ সক্ষম হ'ব প্ৰথম কাম যিটো মই কৰিছিলোঁ সেইটো হৈছে একেবাৰে চেনি এৰি দিছিলোঁ প্ৰথমতে কি কি এৰি দিছিলোঁ মই সৈতে সেইটো প্ৰথমতে কৈ লওঁ কাৰণ চবৰে মনত এইটোৱে কথা যে কি খাব নালাগে নহয় জানো চেনিটো কিহৰ কাৰণে এৰিছিলোঁ কাৰণ আমাৰ যিমানেই চুগাৰ লেভেল বাঢ়ি গৈ থাকিব আৰু আমি ৰিফাইন চুগাৰ খাই থাকোঁ সিমানেই আমাৰ ফেটি লিভাৰৰ প্ৰব্লেম ছল্ভ নহয় কিয় নহয়
কারণ আমি যিবোৰ খাদ্য খাওঁ সেই খাদ্যসমূহ এনাৰ্জিলৈ কনভাৰ্ট কৰে কিন্তু যদি আপোনালোকৰ লিভাৰত ফেট জমা হয় তেনেহলে সেই ইনসুলিনটো যদিও প্ৰডাকশ্যন হয় হি ভালদৰে কাম নকৰা হয় আৰু তেতিয়া কি হয় যিবোৰ আমি খাদ্য খাওঁ সেই খাদ্যসমূহ এনাৰ্জিলৈ কনভাৰ্ট নহয় উল্টা তেজতহে বাঢ়িবলৈ আৰম্ভ কৰে আৰু এই ফেটি লিভাৰ যদি আপোনালোকে প্ৰকৃততে ঠিক কৰিব বিচাৰিছে তেনেহলে কমপ্লিট চেনি এৰিব লাগিব আৰু এটা দৰকাৰী কথা যে এই চেনিটোৱে অকল এৰিলে হ'বনে সকলো মিঠা বস্তু এৰিব লাগিব মই নিজে অকল চেনি এৰিছিলোঁ আৰু মিঠা বস্তুৰ ভিতৰত ধৰি লওক কেক বিস্কুট বা ব্ৰেড বা এনেকুৱা ধৰণৰ কিছুমান বস্তু যিবোৰ পেকেজ বস্তু থাকে কিছুমান হেল্ডি বস্তুও থাকে যেনেকৈ ধৰি লওক আমাৰ কৰ্ণফ্লেক্স হানি দিয়া কৰ্ণফ্লেক্স মৌ থকা কৰ্ণফ্লেক্স এইবোৰতো চুগাৰ থাকে এইবোৰো মই একেবাৰে এৰি দিছিলোঁ য'ত আৰ্টিফিচিয়েল চুগাৰ ব্যৱহাৰ হয় সেইখিনি মই এৰিছিলোঁ নেচাৰেল চুগাৰ হিচাপে মই ফ্ৰুটছ ব্যৱহাৰ কৰিছিলোঁ অৰ্থাৎ ফল মূল খাইছিলোঁ আৰু লগতে ড্ৰাই ফ্ৰুটছ খাইছিলোঁ আৰু খেজুৰ খাইছিলোঁ এইসমূহে মোক যথেষ্ট পৰিমাণে মিঠা দিছিলে খাদ্যসমূহৰ পিছফালে লেবেলটো চাই পেলাইহে মই খাবলৈ লৈছিলোঁ য'ত চুগাৰ বুলি থাকে সেইখিনি মই যিমান পাৰোঁ এৰিবলৈ চেষ্টা কৰিছিলোঁ দ্বিতীয়টো বস্তু যিটো মই এৰিছিলোঁ সেইটো হৈছে বাহিৰৰ ফ্ৰাইড আইটেমছসমূহ একেবাৰে এৰি দিছিলোঁ বহুতে হয়তো এতিয়া ক'ব একেবাৰে এইবোৰ বস্তু এৰি দিয়াটো সম্ভৱ নহয় কিন্তু যেতিয়া প্ৰকৃততে ৰিপৰ্টখন এনেকুৱা দেখুৱায় তেতিয়া আমি সকলোৱে ভয় কৰোঁ আৰু নিজৰ স্বাস্থ্যৰ প্ৰতি আমাৰ যদি অলপো সজাগতা আছে তেনেহ'লে এইখিনি এৰিবলৈও আমি নিশ্চয় সক্ষম হ'ম ফ্ৰাইড আইটেমছ বা তেলত ভজা পোৰা বস্তু একেবাৰে এৰিছিলোঁ যি খাইছিলোঁ মই ঘৰত বনোৱা বস্তুহে খাবলৈ চেষ্টা কৰিছিলোঁ মাছ মাংসৰ ভিতৰত মই বহু পৰিমাণে মাছ খাইছিলোঁ মাংসও খাইছিলোঁ কিন্তু ৰেড মিট এভইড কৰিছিলোঁ যেনেকৈ ধৰি লওক ৰেড মিটৰ ভিতৰত মাটন এটা এনেকুৱা খাদ্য যিটো মই আগতে মাজে সময়ে খাইছিলোঁ কিন্তু সেইটো একেবাৰে কাট ডাউন কৰি দিছিলোঁ কাৰণ সেইটো ৰেড মিট হয় অৱশ্যে চিকেন মই খাইছিলোঁ আৰু মাছো খাইছিলোঁ আৰু কণীত কোনো ধৰণৰ বাধা বিঘিনি নাছিলে ৰেগুলাৰলি মই দুটাকৈ বইল এগ খাইছিলোঁ বা এতিয়াও খাওঁ এতিয়া যাম মই কি কি খাদ্য মই খাইছিলোঁ যিকেইটাই লিভাৰ ফাংশ্যনত আমাক সহায় কৰে আৰু লিভাৰ হেল্থৰ বাবে সহায় কৰে কেইটামান খাদ্য মই নাম কৈ যাম সেইকেইটা ৰেগুলাৰলি সদায় খাব নোৱাৰিলেও মই চেষ্টা কৰিছিলোঁ যাতে মোৰ খাদ্যত এইখিনি বস্তু সদায় বেছিকৈ থাকক সপ্তাহটোত এটলিষ্ট 4-5 দিন এইখিনি বস্তু খাবলৈ চেষ্টা কৰিছিলোঁ তাৰে ভিতৰত প্ৰথমটো হৈছে আমাৰ মাছ কমচে কম মই সপ্তাহত 3 দিনটো মাছ খাইছিলোঁৱে মাছৰ ভিতৰত ইয়াত মই বেংগালোৰত সহজতে সাগৰীয় মাছ পাইছিলোঁ বাবে সাগৰীয় মাছ বেছিকৈ খাইছিলোঁ লগতে ৰৌ মাছো নোখোৱা নহয় কিন্তু আমাৰ অসমত যেনেকুৱা ধৰণৰ মাছেই নাপায় কিয় আপোনালোকে মাছ খাব পাৰে খালি মন কৰিব খুব বেছি তেলত নাভাজিব মই যিমান পাৰোঁ মাছটো ষ্টিম কৰি খাইছিলোঁ আৰু নহ'লে জোল বনালেও মই মাছটো ফ্ৰাই নকৰোঁ লগালগ জোলত দি পেলাই ভালকৈ উতলাই দিলে আচলতে মাছটো ভজাৰ দৰে হৈ পৰে তাৰোপৰি ফ্ৰুটছত বহুত গুৰুত্ব দিছিলোঁ বিশেষকৈ ভিটামিন চিযুক্ত ফ্ৰুটছসমূহ যিবোৰে লিভাৰ ইনফ্লামেশ্যনত সহায় কৰে সকলো ধৰণৰ টেঙাজাতীয় মৌচম্বী হওক কমলা টেঙা যিটো ছিজনত পোৱা যায় সেইটো ছিজনতহে অৱশ্যে খাব পৰা যায় কিন্তু সকলো ধৰণৰ ভিটামিন চি থকা মৌচম্বী প্ৰায়ে পোৱা যায় কমলা টেঙা প্ৰায়ে পোৱা যায় ষ্ট্ৰবেৰীজসমূহ পোৱা যায় আৰু জামু এটা এনেকুৱা ফল হয় যিটোৱে বহুখিনি আমাৰ লিভাৰ ফাংশ্যনত সহায় কৰে ইয়াৰ উপৰিও এটা বস্তু মোৰ সদায় ডায়েটত আছিলে সেইটো হৈছে মোৰ ছিডছ আৰু নাটছ বাদাম বিভিন্ন ধৰণৰ সৰু সৰু বাদামটো খাব পাৰে এলমণ্ডো খাব পাৰে আৰু আখৰোটো খাব পাৰে সকলো মিক্স কৰিয়ে মই খাইছিলোঁ আৰু লগতে ছিডছ কিছুমান যেনেকৈ ছানফ্লাৱাৰ ছিডছ আৰু ফ্লেক্স ছিডছ এইকেইটা মই অলপ ৰোষ্ট কৰি বা গৰম কেৰাহী এখনত শুকানকৈ ভাজি থৈ দিছিলোঁ আৰু তাক এচামুচ ৰেগুলাৰলি স্নেক্স হিচাপে মই খাবলৈ চেষ্টা কৰিছিলোঁ লগতে পালচেছসমূহ অৰ্থাৎ মটৰ ৰাজমা এইবোৰো সপ্তাহত এটলিষ্ট 1 বা 2 দিন ৰাতিৰ সাজত বিশেষকৈ মই ৰুটি খাওঁ আৰু সেই ৰাতিৰ সাজত ৰুটি খাওঁতে ৰুটিৰ লগত ৰাজমা মটৰ এনেধৰণে সপ্তাহত 1 বা 2 দিনকৈ মই এই ৰাজমা আৰু পালচেছসমূহত বেছি গুৰুত্ব দিছিলোঁ তাৰোপৰি আমাৰ মগু গজালি ওলোৱা মগু ব্যৱহাৰ কৰিছিলোঁ যি লিভাৰৰ বাবে বহুত বেছি ভাল হয় আৰু তাৰ লগতে বিটৰুট এটা এনেকুৱা পাচলি যিটো লিভাৰ ডিটক্সিফাই কৰিবলৈ বহু ক্ষেত্ৰত সহায় কৰে লিভাৰ হেল্থৰ বাবে অতি দৰকাৰী হয় আৰু সেইবাবে বিটৰুটটো প্ৰায়ে মোৰ খাদ্য তালিকাত আছিলেই আৰু সেই বিটৰুটটো সাধাৰণতে কেতিয়াবা জুচ বনাই খাইছিলোঁ অকণমান টেঙা চেপি পেলাই আৰু নহ'লে ছালাড বনায়ো মই খাইছিলোঁ ভাত খোৱাৰ আগত মই সৰু এটা বাটিত অলপ বিটৰুট আৰু তিয়ঁহ এনেধৰণে ছালাড বনাই খাবলৈ চেষ্টা কৰিছিলোঁ কাৰণ সেই বিটৰুটে মোক বহু ক্ষেত্ৰত সহায় কৰিছে বুলি মোৰ বিশ্বাস আছে শেষত সপ্তাহত এদিনকৈ হ'লেও মই কেঁচা হালধিৰ ৰস খাবলৈ ট্ৰাই কৰিছিলোঁ যেতিয়াই বজাৰত পাইছিলোঁ তেতিয়াই আনি পেলাই তাক পিচি লৈ পেলাই দুচামুচ ৰস উলিয়াওঁ আৰু তেনেধৰণে চেনি তেনি মিক্স নকৰাকৈ শুদাকৈ সেই হালধিৰ ৰস খাইছিলোঁ এইখিনি মই গুৰুত্ব দিছিলোঁ খাদ্যৰ বিষয়ে আন এটা দৰকাৰী কাম মই কৰিছিলোঁ সেইটো হৈছে এক্সাৰচাইজ কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিছিলোঁ প্ৰত্যেক দিনাই সপ্তাহত সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে শনিবাৰ দেওবাৰে মই প্ৰায়ে অলপ ৰেষ্ট লৈছিলোঁ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে ৰেগুলাৰ
30 মিনিটছ পৰা 40 মিনিটছ বহুত বেছি ভাগৰ লাগি থাকিলে 30 মিনিট আৰু যদি ঠেলিব পাৰো তেনেহলে 40 মিনিট লৈকে মই ব্রিস্ক ওয়াকিং কৰিছিলোঁ অৰ্থাৎ খৰ খৰকৈ খোজ লৈছিলোঁ আৰু এটা দৰকাৰী কথা যদি আপোনালোকৰ জিমানে ওজন নাথাকক আপুনি দৰকাৰ হলে 80 কেজিয়ে হওক বা 45 কেজিয়ে হওক বা 55 কেজিয়ে হওক আপুনি যদি আপোনালোকৰ ওজনটো 5% কমাই আনিব পাৰিছে তেতিয়াও আপোনালোকে সেই ফেটি লিভাৰৰ বহুতখিনি বেনিফিট পাব অৰ্থাৎ এনেকুৱা নহয় যে এজন হকট মানুহ সম্পূৰ্ণকৈ ক্ষীণ দেখিবলৈ লাগিব সেইটো নহয় আপোনালোকৰ ওজনটো অলপ পৰিমাণেও যদি 2-3 কেজিও যদি কমে তাৰ বেনিফিটখিনি নিশ্চয় বেছিকৈ পাব আৰু এটা দৰকাৰী কথা মই কৈ থওঁ এই ফেটি লিভাৰত ইমানখিনি গুৰুত্ব যে দিলোঁ খাদ্য আৰু এক্সাৰচাইজৰ জৰিয়তে সেইখিনিয়ে মোক আৰু এটা ভাল লাভ দিলে সেইটো হৈছে যে যিটো পলিচিষ্টিক অভাৰী বুলি ওলাইছিলে ৰিপৰ্টত অভাৰিজত সেই পি চি অ' ডিৰ প্ৰব্লেমটো একেবাৰে দেখুওৱা নাই নতুন ৰিপৰ্টত অৰ্থাৎ পি চি অ' ডিৰ প্ৰব্লেমৰ পৰাও মই হাত সাৰিবলৈ সক্ষম হ'লোঁ এইখিনি আপোনালোকক ক'বলগীয়া কথা আছিলে আৰু মই ভাবিলোঁ উদাহৰণস্বৰূপে দিলে আপোনালোকো উৎসাহিত হ'ব এইখিনি ফ'ল' কৰিবলৈ আৰু আপোনালোকেও তাৰ ৰিজাল্ট পাব যেতিয়াই আপোনালোকে ৰিজাল্ট পায় মোক কমেণ্ট ছেকশ্যনত কিন্তু আপোনালোকে জনাবলৈ নাপাহৰিব এই ভিডিঅ'টো চাই থকাৰ ভিতৰত আপোনালোকৰ মাজৰে যদি কোনোবাই এনেধৰণে ফেটি লিভাৰ কমাবলৈ সক্ষম হৈছে কমেণ্টত জনাব কি কৰিছিল সকলো লোকে তেতিয়া উৎসাহিত হ'ব আৰু আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে যদি ভাল পাইছে শ্বেয়াৰ কৰিব আৰু নতুন এনেকুৱা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ।